ৰাতিৰ আঙুলি কবি ডক্টৰ নন্দ সিং বৰকলা আবৃত্তি কৰিছে ৰিংকু ৰঞ্জন সংগীত ব্যৱস্থাপনা নৱ বৰুৱা ৰাতিৰ আঙুলি পিটপিটাই ফুৰে শকুনিৰ পাশা খেলৰ গুটিৰ বুকুত তেতিয়াই দাঁত নিকটাই হাঁহে দুৰ্যোধনে ৰাতিৰ আঙুলি বলিয়া হলে শকুনিৰ বুকুত শিল গজে সেই শিলৰ দেৱদেৱীৰ দৰে পঞ্চপাণ্ডৱে শুনি থাকে যাতনা সহি সহি মাটি হেৰুৱাৰ বেদনা দুখৰ এবাটি চকু পানীক সাগৰ কৰি সাঁতুৰি থাকিল পাণ্ডৱে মাটিৰ বুনিয়াদ অসুৰৰ হাতত নপৰক বুলি শকুনিৰ পাশা খেলৰ বাবেই অনুপ্ৰৱেশ ঘটিল পাণ্ডৱৰ অৰণ্যলৈ সেই অৰণ্যত নিশিচাকৈ ধৰ্মগজি বাহিল যুধিষ্ঠিৰৰ সাম্ৰাজ্যৰ ৰ'দ নে ডাৱৰৰ বৰষুণ দ্ৰৌপদীৰ লোটক হৈ সৰে শুভৰ আগ্নেয়গিৰি প্ৰতিশোধৰ অলেখ সপোনৰ বাবেই মেলি ৰখা চুলিত দুঃশাসনৰ তেজৰ তুমুৰিলি উঠে কৃষ্ণ নিষ্ঠাৰে পাণ্ডৱে জীপাল কৰি ৰাখিছে হস্তিনাপুৰৰ পূৰ্ণিমাৰ প্ৰতিটো পোহৰৰ পৃষ্ঠা তাতেই ফুলিছিল অহিংসা ফুলৰ সুগন্ধি বাটৰ সন্ধানত জতুগৃহৰ লাহ জুৰি পোহৰত অতব্য অৰণ্যবাসৰ যোজন বাটত নিশেষ কৰি অমাৱস্যাৰ ঘৃণা ধৰি আছে মাটিয়ে আকাশক আকাশে মাটিৰ মানুহৰ সভ্যতাক দ্ৰৌপদীৰ শোকৰ বাটত যাতনাৰ তিনলিপি সেই শোকৰ বাটৰ প্ৰতিটো জ্যোতিত কুৰুক্ষেত্ৰৰ তেজৰ মাতত আনন্দক সাৱটিবলৈ ৰৈ আছিল উখল মাখল হস্তিনাপুৰৰ সেউজীয়া মাটি ধৰ্মৰাজৰ খোজে খামুচি ল'লে আঙুলিৰ সিপাৰে পোহৰৰ মুখ বাখৰুৱা ৰ'দৰ গান কুৰুক্ষেত্ৰৰ সাঁচিপাতত মৃত্যু শোক চিতাৰ জুই বিষাদ এই বিষাদে পৰিল শকুনিৰ ৰাতিৰ আঙুলি পাণ্ডৱৰ চকুৰ বুৰবুৰণিত জীপাল হৈ উঠিল মানুহৰ গাঁও নগৰ তাৰ পৰাই মহানগৰীৰ খোজ